নমস্কাৰ স্বাগতম জনাইছোঁ আপোনাক এটা বিশেষ ভিডিঅ'লৈ আজি আলোচনা কৰিম CTETৰ ওপৰত CTET 2024 অৰ্থাৎ ডিচেম্বৰ 15 তাৰিখে যি অনুষ্ঠিত হ'ব তাৰ ওপৰত আমি অসমীয়াত আলোচনা কৰিম গতিকে আমাৰ টাৰ্গেট হ'ব CTET 2024 এতিয়া কি কৰিব কেনেকৈ কোৱালিফাই কৰিব সহজতে সিলেবাস আৰু ষ্ট্ৰেটেজি সম্পৰ্কে আজি কথা পাতিম এতিয়া কথাটো হ'ল কি সিলেবাস বুলি কওঁতে তাত আপুনি যিখিনি কুৱেশ্যন দেখিব CTETত তাত আউট অফ সিলেবাস কোনো ধৰণৰ কুৱেশ্যন আজিলৈকে দেখিব পোৱা নাযায় মানে ধৰক আমাৰ অসমৰ পৰীক্ষাবিলাকক বা আসাম টেট হওক ক'ৰ পৰা কুৱেশ্যন আহে আপুনি ভালকৈ নাজানিব কিন্তু CTET বুলি ক'লে পেডাগজি ৰিলেটেড বা টপিক ৱাইজ ছাবজেক্ট ৱাইজ ৰিলেটেড কুৱেশ্যন দেখিবলৈ পোৱা যায় ঠিক আছে এতিয়া চাই লওক CTETৰ সিলেবাসটো কি হ'ব আপুনি ভালকৈ প্ৰিপেৰেশ্যন কৰিব বিচাৰে গতিকে আপুনি কি কৰিব এনেকুৱা এখন আপুনি সিলেবাস ডাউনলোড কৰি লওক এখন টেক্সট বুকতো পাই যাব বা আপুনি ৱেবছাইটৰ মাধ্যমেৰে পাই যাব এই সিলেবাসখন ডাউনলোড কৰি লওক তাৰপাছতে আপুনি কি হ'ব প্ৰিপেৰেশ্যন ষ্টাৰ্ট কৰক কাৰণ ইয়াৰ পৰা যিকেইটা টপিক আপুনি কভাৰ কৰি ল'ব সেই টপিকৰ ওপৰতে কি হয় গোটেই পৰীক্ষাত ইয়াৰ পৰা কুৱেশ্যন দেখিব পোৱা যায় এতিয়া চাব CTETৰ ওপৰত যদি আলোচনা কৰোঁ CTETটো অনলাইনো আছিলে অফলাইনো আছিলে ঠিক আছে এইবাৰ কি হ'ব অফলাইন হ'ব ঠিক আছে গতিকে ইয়াত সাবজেক্ট কেইটা থাকিব পাঁচটা থাকিব CTET পেপাৰ 1 খনৰ কাৰণে ঠিক আছে পেপাৰ 1ৰ কাৰণে কি থাকিব পাঁচটা থাকিব পেপাৰ 2 কাৰণে কি থাকিব পেপাৰ 2 কাৰণে এইফালে চাব এইটো সাইড পেপাৰ 2 আৰু এইটো সাইড কি পেপাৰ 1ৰ ঠিক আছে এতিয়া সব সাবজেক্ট বা সেকশন কেইটা থাকিব পাঁচটা থাকিব আৰু পেপাৰ 2 কেইটা থাকিব চাৰিটা থাকিব তাৰে যদি চাও আমি কি হ'ল প্ৰথম চাইল্ড পেডাগজি ল্যাঙ্গুৱেজ 1 টো আপুনি আসামিজ লৈছে যদি আসামিজ জি লৈছে আৰু কি অসমৰ চাকৰি পাবৰ কাৰণে ল্যাঙ্গুৱেজ 1 টো কি লাগিব আসামিজ লাগিব ল্যাঙ্গুৱেজটো আপুনি হিন্দীও ল'ব পাৰে ইংলিছো ল'ব পাৰে ঠিক আছে নেক্সট ম্যাথমেটিক্স এণ্ড EVS এনভাইৰনমেন্টাল সায়েন্স ঠিক একেদৰে এইফালে CTET পেপাৰ 2 টো এটো এমই খাবৰ কাৰণে আপাৰ প্ৰাইমাৰী এটো CDP থাকিব এইফালে ল্যাঙ্গুৱেজ 1 আসামিজ ল্যাঙ্গুৱেজ 2 ইংলিছ বেলেগৰ বেলেগ হয় কিন্তু অসমৰ ক্ষেত্ৰত আসামিজ ঠিক আছে যে চুজ কৰিছে নেক্সট যদি আপোনাৰ যিখন পেপাৰ আছে আপুনি ধৰক মেথড পেপাৰ সায়েন্স এণ্ড সোশ্যাল ষ্টাডিজ দুখন পেপাৰ থাকিব গতিকে আপুনি যিগিটা সায়েন্স মেথড পেপাৰ হিচাপে লৈছিলে বা যে সায়েন্স ল'ব বিচাৰিছে সায়েন্স মেথছৰ থাকিব 60 নম্বৰ সোশ্যাল সায়েন্সৰ থাকিব কিমান 60 নম্বৰ এটা চাই লওক ইয়াত চাওক 2 ঘণ্টা 30 মিনিটৰ পৰীক্ষা অৰ্থাৎ 150 মিনিটত আপুনি 150টা কুৱেশ্যন সলভ কৰিব মানে প্ৰতিটো কুৱেশ্যনৰ বিপৰীতে কিমান থাকিব 1 মিনিট কে থাকিব 150টা কুৱেশ্যন 150 মিনিট ঠিক আছে আৰু ইয়াত টোটাল মাৰ্কস 150 কোনো ধৰণৰ নেগেটিভ মাৰ্কস ইয়াত নাই কোনো ধৰণৰ নেগেটিভ মাৰ্কস ইয়াত নাই ঠিক আছে এতিয়া চাওক CDP বিষয় পঢ়িছিলে আপুনি যদি এই টপিক গিটা এনেকে যদি আপুনি কভাৰ আপ কৰি যায় ঘৰত যদি পঢ়ি যায় তেতিয়াহলে ইয়াৰ পৰা কুৱেশ্যন দেখিব পাব চাইল্ড পেডাগজি যিখিনি প্ৰাইমাৰী স্কুল বেস আছিল তাত ধৰক ডেভেলপমেন্ট আৰু গ্ৰোথ এণ্ড ডেভেলপমেন্টৰ বিষয় প্ৰথম যিটো সেমিষ্টাৰ তাতে পায় ন সোশ্যালাইজেশনৰ বিষয় আছে ডেভেলপমেন্ট চিন্টেন্সৰ কি প্ৰিন্সিপলে কাম কৰে হেৰিডিটি এণ্ড এনভাইৰনমেন্টৰ ওপৰত আছে গোটেইখিনি ল্যাঙ্গুৱেজ এণ্ড থট জেন্ডাৰ সোশ্যাল কন্ট্ৰাক্টস এইবিলাক ডিস্টিংক্ট বিটুইন অ্যাসেসমেন্ট এণ্ড কি হয় অ্যাসেসমেন্ট কি হয় অ্যাসেসমেন্ট ফৰ লাৰ্নিং অফ লাৰ্নিং এছ লাৰ্নিং এইবিলাকৰ কথা আহি যায় গতিকে এইটো CDP যদি আপুনি কাগজী বিষয় ইয়াতো আছে এইখিনি ইমান টান নহয় ইয়াৰ NCF 2005ৰ বিষয় আছে গতিকে CDPত স্কোৰ কৰিবলৈ ভাল গতিকে শেষত কৈ আছো আপুনি কি ফলো কৰিব কোনটো ইউটিউব চেনেল ফলো কৰিব কি কিতাপ পঢ়িব চাই ল'ব ঠিক আছে ঠিক তেনেকৈ যদি আমি যদি ম্যাথ সিলেবাসটো চাম ম্যাথ সিলেবাসটো তোমাৰ যদি LP স্কুল লাগে আৰু এইটো পেপাৰ 1 ৰ কাৰণে আলোচনা কৰি আছো ফৰ পেপাৰ 1 দেখিছে জিওমেট্ৰি যি আছে ধৰক শেপস বা নাম্বাৰছ এডিশন এণ্ড সাবসেকশন মাল্টিপল ডিভিজন যিখিনি সৰু সৰু কথা আছে ধৰক এনেকুৱা ধৰণৰ এইবিলাকে ডাটা হ্যান্ডলিং কিবা কিবি এইখিনি আছে এটো আছে ম্যাথছ তাৰপিছত আহিব কি পেডাগজি সেকশনটো পেডাগজিত কি আহিব সো লজিক্যাল থিংকিং ধৰক কিবা কিবি ল্যাঙ্গুৱেজৰ গণিতৰ ভাষা কি ঠিক আছে কমিউনিটি ম্যাথমেটিক্স কাৰিকুলামত ম্যাথমেটিক্সৰ অৱস্থান ক'ত আছে তাৰপিছত কেনেকুৱা ধৰণৰ ৰিমেডিয়েল টিচিং ব্যৱস্থা আছে তাৰপিছত প্ৰবলেম টিচিংত কি সমস্যা থাকে তাৰপিছত সেইখিনি কথা গোটেইখিনি কথাই আপোনাৰ কি এৰো আছে সেইটো পেডাগজিক্যাল ম্যাথমেটিক্সৰ ইস্যু থাকিব গতিকে ইয়াৰ পৰা থাকিব 30 মাৰ্কস ঠিক আছে তোৰ আছে একেটা সেকশনে আছে কি ইউপি লেভেলৰ কিন্তু ইউ পেপাৰ 2 খনত অকমান টাফ লেভেলটো LP কে অকন বেছি হ'ব ঠিক আছে নেক্সট EBS লৈ গুছি যাও EBS ত চাব EBS ত সেই প্ৰথম কন্টেন্ট গিটা আছে ফ্যামিলি ফুড শেল্টাৰ ওয়াটাৰ ট্ৰেভেল এণ্ড আমি কি কৰিব কি বস্তু কি কৰো এনিমেল এণ্ড প্লেন্টস এইখিনি বিষয় আছে এইখিনি চাবলগীয়া বিষয় গতিকে চাইলা পেডাগজিক্যাল ইস্যু গিটি চাব লাগিব কি আছে প্ৰবলেমছ টিচিং মেটেৰিয়েলছ এইডছ কি কনসেপ্ট অফ EVS গোটেইখিনি কথা চাব তাৰপিছত লাৰ্নিং প্ৰিন্সিপলছ কি আছে EVS শিকিবলৈ কি গতিকে পাৰ সাবজেক্ট বেলেগ থাকে গতিকে এনেকুৱা ধৰণৰ কোৱেশ্চন বিলাক পৰীক্ষাত দেখা যায় এই ইয়াৰ টপিকৰ পৰা ল্যাঙ্গুৱেজ 2 তুলে চাও ল্যাঙ্গুৱেজ 1 ৰ কথা পাতিলো এতিয়া ল্যাঙ্গুৱেজ 2 টো একেটা সিলেবাসে ফলো কৰে তাৰপিছত যদি চাই লওক
আমি লেংগুৱেজত কি যাওঁ লেংগুৱেজত থাকিব প্ৰথমতে এটা পেছেজ থাকিব অসমীয়া যদি চাই আপুনি পেছেজ এটা পাব পেছেজটো পোৱাৰ পিছত অসমীয়াটো এটা কি থাকিব কবিতা থাকিব তাৰ পৰা আপুনি কি হয় পঢ়ি পেলাই উত্তৰ কৰিব লাগে তাৰপাছতে 15 নম্বৰ তাত থাকিব আৰু 15 নম্বৰ কিহত থাকিব গম পাইছে 15 নম্বৰ আমাৰ পেডাগজি যিটো ডেভেলপমেণ্ট লেংগুৱেজ ডেভেলপমেণ্ট সেই তাৰ ওপৰত থাকিব ঠিক আছে গতিকে ৰিমেডিয়েল টিচিং কি ভাষাৰ ক্ষেত্ৰত প্ৰয়োজন হৈছে ভাষাৰ লাৰ্ণিঙৰ স্কিলকেইটা কি তাৰ ওপৰত কুৱেশ্যন থাকে কেতিয়াবা ডাইৰেক্ট কুৱেশ্যন দিয়ে কেতিয়াবা এজাৰশ্যন কিবা কিবি ৰিজন এজাৰশ্যনৰ ওপৰত কুৱেশ্যন দি দিয়ে ঠিক আছে গতিকে আপুনি যদি নেক্সটটো চাই পেডাগজিকেল ইছ্যুত চেলেঞ্জেছখিনি থাকিব লেংগুৱেজ আহৰণ কৰাৰ কি চেলেঞ্জেছ থাকিব ৰিমেডিয়েল টিচিং লেংগুৱেজ টিচিং TLMৰ ওপৰত কুৱেশ্যন ধৰি লওক গোটেইখিনি আপোনাৰ যিখিনি পেডাগজিবিলাক ইংলিছ আৰু ধৰি লওক আপুনি লেংগুৱেজ 1 লেংগুৱেজ 2 ওপৰতো একে ধৰণৰ থাকি যায় ঠিক আছে একেই হয় গতিকে এইখিনি কথা আজি আপোনাৰ আগত আলোচনা কৰিলোঁ ঠিক আছে এইখনেই চিলেবাছখন আপুনি প্ৰথমতে ডাউনলোড কৰি ল'ব ডাউনলোড কৰি লোৱাৰ পিছত কি হ'ব আপোনাৰ যদি চকু আগত দেখি থাকে তেতিয়া এই চিলেবাছখন তেতিয়াহ'লে আপুনি আপোনাৰ পঢ়াত আপুনি কভাৰ আপ কৰিবলৈ সহজ হ'ব ঠিক আছে এতিয়া আপুনি কি কিতাপ পঢ়িব ইয়াৰ পৰা চাই লওক মোৰ লগত মই যিখন কিতাপ পঢ়িছিলোঁ ধৰি লওক টেট দিবলৈ মই পঢ়িছিলোঁ এইখন LP কাৰণে পঢ়িছিলোঁ এইখন পঢ়িছিলোঁ মই UP কাৰণে আৰিহেণ্টৰ হয় আৰিহেণ্টৰ মই UP কাৰণে এইখন পঢ়িছিলোঁ আৰু LP কাৰণে মই এইখন পঢ়িছিলোঁ ঠিক আছে আৰু তাৰপিছত যদি প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন মই কৰিম বুলি ভাবিছিলোঁ গতিকে মই এইখন কিতাপ লৈছিলোঁ ঠিক আছে CTETৰ ডিচেম্বৰ জানুৱাৰী এনেকৈ প্ৰিভিয়াছ ইয়েৰ এইখিনি মই চাইছিলোঁ গতিকে যদি আপুনি এইখন চোৱা যায় চাই ল'ব এইখনটো পঢ়িলেই আপুনি এইখন কিতাপ আৰিহেণ্টৰ ছাকচেছ মাষ্টাৰ CTET এইখনটো পঢ়াৰ উপৰিও আপুনি যদি হিমাংশী মেমৰ যদি আপুনি ভিডিঅ' চাই পেডাগজি ভিডিঅ' চাই তাৰপিছত আপোনাক সেইখিনি চোৱাৰ পিছত এইখন পঢ়াৰ পিছত আপোনাক বেলেগকৈ আৰু বেলেগ ভিডিঅ' প্ৰয়োজন নাই বুলি ভাবোঁ ঠিক আছে এইটো মই পেডাগজিৰ কাৰণে ক'লোঁ কথাটো ঠিক আছে এইখনটো একেটা কথাই পেডাগজি চবতে একেই আছে এইখন পঢ়িছিলোঁ UP লেভেলৰ কাৰণে মই মেথছ আৰু কি আছিলে ছায়েন্স আছিলে গতিকে মই পঢ়িছিলোঁ এইখন মেথামেটিক্সৰ কাৰণে আনিছিলোঁ বিশেষকৈ মেথামেটিক্সৰ কাৰণে আনিছিলোঁ ছায়েন্স আৰু মেথামেটিক্স মোৰ আছিলে গতিকে মই এইখন লৈছিলোঁ তাৰপিছত মই এইখন লৈছিলোঁ LP কাৰণে ঠিক আছে LP কাৰণে মই এইখন লৈছিলোঁ তাৰপিছত চিলেবাছটো উলিয়াই লৈছিলোঁ লৈ পেলাই মোৰ ইয়াতে এইখিনি নোট দেখিছে ইয়াতে মই অলপ নোট বনাইছিলোঁ নিজে নোট বনাইছিলোঁ ইয়াতে নোটটো আছে মই নোট সবা ইয়াতে বনাইছিলোঁ প্ৰায় ইয়াৰ পৰা ইয়ালৈ এইখিনি মোৰ CTETৰ নোট ঠিক আছে এতিয়া চাব আপুনি এইখিনি পঢ়িলে যিকেইটা মেথছ পঢ়িব ন মেথছৰ কাৰণে আপুনিতো এইখিনিতো ফ'ল' কৰিব পাৰে এই কিতাপ দুখনটো ফ'ল' কৰিব পাৰে তাৰ ওপৰতো আমাৰ চেনেলটো চাব আমাৰ চেনেলত নিয়মীয়াকৈ আমি দিবলৈ চেষ্টা কৰিম মেথছৰ ওপৰত EVSৰ ওপৰত যিখিনি আমাৰ অসমীয়াত যদি আপুনি বুজিবলৈ সহজ হয় পেডাগজিক কেইটামান টপিক যিকেইটা ভেৰি ইম্পৰ্টেণ্ট সেই টপিকখিনি আমি দিবলৈ চেষ্টা কৰিম কিহৰ ওপৰত সেইখিনি দিব চেষ্টা কৰিম অসমীয়া ভাষাত কেনেকৈ কি কিতাপ পঢ়িলে কথা গম পালে ষ্ট্ৰেটেজি কি হ'ব চাওক এতিয়া আপুনি এই কিতাপখিনি ফ'ল' কৰাৰ পিছত এতিয়াও এমাহ আছে CTET ক্লিয়াৰ কৰিবলৈ অতি বেছি টাইম নালাগে চিলেবাছৰ পৰা আহিব গতিকে আপুনি অতি বেছি টাইম মানে লাগি থাকিব নালাগে চিলেবাছৰ বাহিব নালাগে চিলেবাছটো ভালকৈ ফ'ল' কৰি যাওক পাৰিব নেক্সট চাওক এমাহতে আপুনি বহুত ধৰণৰ মানে কি হয় প্ৰিপেৰেশ্যন কৰাৰ পাছত আপুনি মক টেষ্ট দিব মক টেষ্ট ধৰি লওক টেক্সটবুকতো বহুতখিনি পায় হিমাংশী মেমৰ এটা এপছ আছে আপুনি তাতো বহুতখিনি মানে হেৰি কৰিব পাৰিব মক টেষ্ট যদি আপুনি দিবলৈ সক্ষম নহয় তেতিয়া আপুনি এটা কাম কৰিব আপুনি যদি ওচৰত কিতাপ পঢ়ি ভাল পায় তেতিয়াহ'লে আপুনি এইখন কিতাপ কিনি ল'ব পাৰে ঠিক আছে প্ৰিভিয়াছ ইয়েৰ যিখিনি কুৱেশ্যন আছে ইয়াত ছল্ভ কৰি থোৱা আছে ধুনীয়াকৈ ইয়াত ছল্ভ কৰি থোৱা আছে গতিকে এইখিনি আপোনাক সহায় কৰিব বুলি মই ভাবিছোঁ জিন পিয়াজে থিয়ৰী ভাইগস্কি থিয়ৰী ধৰি লওক কোহলবাৰ্গ মৰেল থিয়ৰী এই গোটেইখিনি আমি আলোচনা কৰিবলৈ চেষ্টা কৰিম তাৰ উপৰিও ধৰি লওক আমাৰ মেথছৰ যিখিনি টপিক আছে মেথছৰ যিখিনি ভাল টপিক আছে সেইখিনি আমি কভাৰ আপ কৰিবলৈ চেষ্টা কৰিম গতিকে আপুনি যদি CTETৰ প্ৰিপেৰেশ্যন কৰিছে গতিকে আমাৰ চেনেলৰ লগত জড়িত হ'ব পাৰে গোটেইখিনি কথা আজি আলোচনা কৰিলোঁ পুনৰ এটা ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতি আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিলোঁ ধন্যবাদ